তোমাৰ কন্ট্ৰোভাৰ্সি এটা হৈছিলে এটা টাইমত সেই কন্ট্ৰোভাৰ্সিটোৰ পৰা চাওক তেতিয়া মোৰ বয়স আছিলে 16 বছৰ 16 15 16 বছৰ মানে মেট্ৰিকৰ টাইম আছিলে মেট্ৰিক তথাপি তুমি ভালকৈ হেন্ডেল কৰিছিলা হয় মোৰ স্বাগতম জানাইছো এসামিস মিক্সাৰ আন এটি ভিডিঅ'লৈ এতিয়া মোৰ লগত আছে ভেৰি টেলেণ্টেড এণ্ড ভেৰি বিউটিফুল নাহিদ আফ্ৰিন স্বাগতম নমস্কাৰ থ্যাংক ইউ বহুত দিনৰ পৰা নাহিদৰ লগত কথা চলি আছিলে তো মোৰ কমন ডাইলগ হৈ গৈছে পৰীক্ষাও আছিলে বা তেনেকুৱা টাইপ কিবা কিবি হৈ আছিলে চ' যি কি নহওক আজি অৱশেষত লগ পালোঁ আৰু এতিয়া কি কিহত ব্যস্ত তুমি পৰীক্ষা পঢ়াত ব্যস্ত বেছি বৰ্তমান পুৰা পঢ়া শুনাত ব্যস্ত কাৰণ পৰীক্ষা একেবাৰে আহি পেলাই দৰ্জা নক কৰি আছে গতিকে কমপ্লিটলি পঢ়া শুনাত ব্যস্ত হৈ গৈছোঁ সেয়াই আৰু লগতে গান যদিও মই শ্ব' খুব কম কৰি আছোঁ এইকেইদিন কৰাই নাই ক'ব গ'লে কিন্তু নিজৰ চৰ্চাটো ডেইলি আছে আৰু তাৰপিছত সেই কি বোলে এতিয়া বৰ্তমান কি পঢ়িছে দৰ্শকে যদি বিচাৰিব জানিব বিচাৰে মই মেট্ৰিকলৈকে বহুতে গম পালে তাৰপিছত হয়তো বহুতে গম পোৱা নাই তাৰপিছত মই 11-12 ছায়েন্স ষ্ট্ৰীম লৈ পঢ়িছোঁ আৰু এইবাৰ মই হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ এক্সাম দিম 24 February পৰা মোৰ এক্সাম ষ্টাৰ্ট হৈ আছে ঠিক আছে বাৰু এতিয়া আমি আমাৰ এটা বায়'গ্ৰাফী ৰাউণ্ড থাকে সেই বায়'গ্ৰাফী ৰাউণ্ডত গৈছোঁ যে সকলোৱে জানেই বাৰু চবৰে তথাপিও আৰু কোনোবাই নজনা যদি এটা দুটা আছে যে নাহিদ আফ্ৰিনৰ ঘৰ ক'ত আৰু ঘৰত কোন কোন আছে মোৰ ঘৰ বিশ্বনাথ চাৰিআলিত আৰু মোৰ ঘৰত মোৰ মা দেউতা আৰু সৰু ভাইটি আৰু মই আমি চাৰিজন থাকোঁ ভাইটি এতিয়া ক্লাছ টুত তাৰ বয়স হৈছে 7 বছৰ দেউতা ভাইটি বৰ্তমান বিশ্বনাথ চাৰিআলিত থাকে আৰু মই গুৱাহাটীত মোৰ মাৰ লগত থাকোঁ পিতৃ মাতৃৰ নাম মোৰ দেউতাৰ নাম আনোৱাৰ আনচাৰী আৰু মাৰ নাম ফাতেমা আনচাৰী তোমাৰ ঘৰত মতা নাম কিবা আছে নাই মোৰ ঘৰত মতা নাম নাই মোৰ নাম এটাই নাহিদ বুলিয়ে মাতে কিন্তু ভাইটিৰ আচল নাম হৈছে ফেজ আনোৱাৰ আনচাৰী কিন্তু তাৰ ঘৰত মতা নাম হ'ল গোলু যেতিয়া সৰু মানে বেবী আছিলে তেতিয়া সি বহুত বেছি কিউট আৰু এতিয়াও বহুত কিউট হয় কিন্তু তেতিয়া মানে বিৰাট শকত আৱত আছিলে আৰু গলু মলু টাইপ আছিলে তেতিয়া মোৰ বাই কাজিনে তাক গলু যে নাম দিলে আৰু এতিয়ালৈকে গলু বুলিয়ে আছে বাকী তুমি স্কুল কলেজ আৰু শিক্ষা স্কুলিং বিশ্বনাথতে কৰিছিলা নাই স্কুল মই ক্লাছ 10লৈকে মানে মেট্ৰিক এক্সাম মই বিশ্বনাথ চাৰিআলি লিটল ষ্টাৰ স্কুলতে দিছোঁ আৰু 11-12 মই আৰ্মি পাব্লিক স্কুল নাৰেঙ্গীত বাকী বাৰ্থডে কেতিয়া জন্মদিন মোৰ বাৰ্থডে 13 ডিচেম্বৰ 13 ডিচেম্বৰ এতিয়া আহিছোঁ ইণ্ডিয়ান আইডলটো সকলোৱে জানে তাৰ আগত তুমি সংগীতৰ জগতত কেনেকৈ আহিছিলা বা কি কেনেকৈ তুমি সৰুৰ পৰা কেনেকৈ চৰ্চা আছিলে তাৰ আগৰখিনি ইণ্ডিয়ান আইডলত যোৱাৰ আগতে মই বহুত অসম ভিত্তিত যিখিনি প্ৰতিযোগিতা হয় তাতে বহুতকেইটা ঠাইত অংশগ্ৰহণ কৰিছিলোঁ শদিয়াৰ পৰা ধুবুৰীলৈকে যিমান কম্পিটিশ্যন থাকে আটাইকেইটাতে মই প্ৰতিযোগিতা মানে কম্পিট কৰোঁ আৰু তেনেকেই মই কৰিছিলোঁ ইনফেক্ট স্কুলততো স্কুল উইক হ'লে মই গান গাওঁ তাতো বেষ্ট ছিংগাৰ আছিলোঁ ইনফেক্ট মই বেষ্ট এক্ট্ৰেছো আছিলোঁ মোৰ স্কুলৰ য়েছ নাই মই মনত নাই বহুত দিন হ'ল মই এক্টিং কৰা নাই তাৰপিছত মোৰ ফাৰ্ষ্ট নেশ্যনেল লেভেল কম্পিটিশ্যন হৈছিলে 2013ত ইণ্ডিয়ান আইডলৰ আগত দিল্লীত হৈছিলে য'ত মই নেশ্যনেল লেভেলত 3rd prize পাইছিলোঁ তেতিয়াই গতিকে ঠিক তাৰ পাছতে মই 2014ত সাৰেগামা পা লিটল চেম্পছত গৈছিলোঁ য'ত মই টপ 32ৰ পৰা এলিমিনেট হৈছিলোঁ আৰু তাৰ নেক্সট ইয়াৰতে 2015ত মই ইণ্টাৰনেট লগ গ'লোঁ একেবাৰে সৰুৰ পৰাই তোমাৰ সংগীতৰ প্ৰতি একেবাৰে ৰাপ আছিলে নেকি হয় সৰুৰ পৰাই মই খুব মায়ে কয় আৰু যে মই 2.5 বছৰমান বয়সৰ পৰাই গান শুনি আছিলোঁ গানত মানে একেবাৰে যদি ভিডিঅ' কিবা এটা চলি থাকে গানৰ মই একেবাৰে ভিডিঅ'ৰ ভিতৰত সোমাই যাওঁ কোনেও মানে একো ডিষ্টাৰ্ব কৰিব নোৱাৰে মোক তাৰপিছত লাহে লাহে যেতিয়া মই স্কুলত গ'লোঁ নাৰ্চাৰী KGত আমাৰ স্কুল উইক হয় তেতিয়া মোৰ টিচাৰ নাছৰিন আহমেদ মেম তেখেতে মোৰ মাক অকণমান টানকৈ ক'লে আৰু যে ছোৱালীজনীক কিয় পঢ়া শুনাতে ব্যস্ত কৰাই ৰাখিছে আপুনি আমাৰ নিজৰে হয় বাৰু তেওঁ কৈছে যে অকণমান গান নাচ এইবিলাকতো দিব লাগে তাৰপিছত মাৰ অকণমান কথাটো গাত লাগিলে মোক জাষ্ট সুধিলে যে নাহি তুমি গান গাবানে মই ক'লোঁ গাম তেতিয়াই মোৰ প্ৰথম গুৰু বিবলি ভাগৱতী বা তেওঁ বিশ্বনাথ চাৰিআলিতে থাকে তেওঁৰ ওচৰলৈ লৈ গ'ল মায়ে আৰু তেতিয়াই মই প্ৰথম গাইছিলোঁ মৰম দিলি চেনে দিলি বাটতে লগ পাই কুইন দাস বাইদেউৰ গান সেই গীতটি গাই মই স্কুলত 3rd prize পাইছিলোঁ তেতিয়াৰ পৰাই মোৰ ইনস্পিৰেশ্যনটো আহি গ'ল আৰু সংগীতৰ প্ৰতি শিকা আৰম্ভ কৰিলোঁ বাকী ইণ্ডিয়ান আইডলটো বাৰু সকলোৱে জানে তথাপিও তুমি থুলমূলভাৱে এক্সপিৰিয়েঞ্চটো বহুত ভাল আছিল সকলোৱে জানে তথাপিও তোমাৰ এতিয়া যদি অলপ কিবা ক'ব বিচাৰিবা
স্মৃতিটো এতিয়া আছেনে সজীৱ অঁ আছে আছে এইটো মোৰ বাপৰে এইটো একেবাৰে মোৰ লাষ্ট ব্ৰেথৰ লগে থাকিব আৰু তাৰ তুমি গোটেই অসমত পৰিচিত বুলি ক'ব পাৰি হয় সেইবুলিও ক'ব পাৰি কিন্তু তাতে মই যিখিনি স্মৃতি নিজৰ মোৰ হৈছিলে মোৰ ফ্ৰেণ্ডছৰ লগতে হওক বা মোৰ মেণ্টৰ্ছৰ লগতে হওক খুব ধুনীয়া মুহূৰ্ত আমি পাৰ কৰিছোঁ বহুত শিকিছোঁ বহুত ডাঙৰ ডাঙৰ মানুহক আমি লগ পাইছোঁ আৰু যথেষ্ট শিকিবলৈ আমি পাইছোঁ সুযোগ গতিকে খুব ভাল লাগে সেইখিনি কথা চিন্তা কৰিলে আৰু মোৰ ফ্ৰেণ্ডছৰ লগত এতিয়াও কণ্টেক্ট আছে তেনেকেই আমাৰ ফ্ৰেণ্ডশ্বিপ আছে অনন্যা মাজতে আহি গ'ল আমাৰ ঘৰলৈ তাইৰ শ্ব' আছিলে গোটেই গতিকে ভাল লাগে সেইখিনি কথা মনত পেলাই বাকী বলিউডত তুমি আকিলাত গান এটা গাইছিলা ন আৰু বেলেগত কিবা ফিল্মতো গাইছা নেকি মই নাই বলিউড ডেবিউ মোৰ এতিয়ালৈকে আকিৰাতে কৰিলোঁ আৰু তেতিয়াই মই ইণ্ডিয়ান আইডলত থাকোঁতে এটা হেৰি সোনি লিভ যোনটো এপ আছে তাৰ কাৰণে মই এটা গান গাইছিলোঁ মন মেৰা বাবৰা বুলি শিৱম পাঠকে মিউজিক কৰিছিলে গতিকে দুটা হিন্দী গীত মোৰ তেতিয়া ৰেকৰ্ড হৈছিলে হয় হয় তাৰপিছত এতিয়ালৈকে তুমি অসমীয়া গীত হিচাপত এলবাম হিচাপত কেইটামান কৰিছা অসমীয়া গীত কেইবাটাও গালোঁ মই হিচাপ ৰখা নাই দেই টু বি অনেষ্ট কিন্তু কেইবাটাও গালোঁ প্ৰথম মই অসমীয়া গীত গাইছিলোঁ জানে হেৰি প্ৰিয়াৰ প্ৰিয়ত মোৰ ফাৰ্ষ্ট প্লেবেক আছিলে আকুলি বিকুলি জুবিনদাৰ লগত গাইছিলোঁ অঁ সেইটো মোৰ ফাৰ্ষ্ট প্লেবেক আছিলে বুলছবিত আৰু লগতে ফিচাৰ ফিল্ম সুৰ খঞ্জন কিশোৰ নাথ ছাৰৰ তেখেতৰ ফিল্মত মই গাইছিলোঁ য'ত অনুৰাগ শইকীয়াদাই মিউজিক কৰিছিলে চিলা বুলি গীতটি সেই তেতিয়াৰ পৰাই মোৰ আৰু বাকীবোৰ প্লেবেক ষ্টাৰ্ট হ'ল যেনেকৈ মই নিজানৰ গানত গাইছোঁ তেনেকৈ আৰু কেইবাটাও মোৰ নিজৰ এলবাম ক'ব গ'লে ধুনীয়া যোন গীতটি সেই গীতটিও কৰিছোঁ চলি আছে আৰু বাকী সেই এতিয়া কিবা পৰীক্ষাৰ পিছত আৰু কিবা আপকামিং প্ৰজেক্ট কিবা ভাবিছা নেকি যে এনেকুৱা টাইপৰ গীত কৰিম বা তেনেকুৱা টাইপৰ কিবা প্ৰজেক্ট অঁ ৰিচেণ্টলি মই পলাশ সূৰ্য গগৈ ছাৰৰ এটি গান কৰিছোঁ সেই গীতটিৰ অডিঅ' ৰিলিজ হ'ল মোৰ মন চিলা বুলি গতিকে সেই গীতটিৰ প্ৰথমতে ভাবিছোঁ যে মই ভিডিঅ'টো কৰিম জাষ্ট আফটাৰ টেকিং মাই এক্সামছ আৰু তাৰপিছত আমাৰ এক্সাম শেষ হ'ব 28 মাৰ্চত অফিচিয়েল কাৰণ আজিকালি পৰীক্ষা কিন্তু মাজে মাজে শেষ হয় মই শেষ হোৱা কেইদিন পিছতে পৰীক্ষা আহি যায় মানে আমাৰ কি হৈছে কওঁ 14 মাৰ্চত দেই আমাৰ 24 মাৰ্চৰ চৰি ফেব্ৰুৱাৰীৰ পৰা ষ্টাৰ্ট হ'ব এক্সাম 24 ফেব্ৰুৱাৰীৰ পৰা 14 মাৰ্চলৈকে ধুনীয়াকৈ হৈ গৈ আছে আৰু এক্সামছবোৰ তাৰপিছত 14 মাৰ্চত বায়'লজি এক্সাম মোৰ শেষ হ'ল দেই তাৰপিছত আকৌ 14 দিন বন্ধ আকৌ 28 মাৰ্চত লাষ্ট এক্সাম পেলাই দিছে ইমান দুখ লাগিছে মনত মোৰ তাৰপিছত সেই আপকামিং সেইটো আহি আছে অঁ প্ৰজেক্ট সেইখিনি আছে আৰু ঢেৰ আছে মই জিকিৰ এটাও মাজতে গালোঁ তাৰো ভিডিঅ' মই বনাম আফটাৰ এক্সাম আৰু লগতে মোৰ শ্ব' দুটামানৰ কথাও চলি আছে এব্ৰড ছিংগাপুৰ আৰু লছ এঞ্জেলছত হয় বাকী এটা কথা জানিব তোমাৰ কণ্ট্ৰভাৰ্চিও এটা হৈছিলে এটা টাইমত সেই কণ্ট্ৰভাৰ্চিটোৰ পৰা তোমাৰ কেনেকুৱা হেৰি হৈছিলে সেই টাইমত চাওক তেতিয়া মোৰ বয়স আছিলে 16 বছৰ মানে আৰু মেট্ৰিকৰ টাইম আছিলে মেট্ৰিক তথাপিও তুমি ভালকৈ হেণ্ডেল কৰিছিলা হয় মোৰ পেৰেণ্টছৰ ছাপৰ্ট আছিলে মোৰ ফেমিলিৰ বহুত ছাপৰ্ট আছিলে ফ্ৰেণ্ডছৰ বহুত ছাপৰ্ট আছিলে সেইকাৰণে চাগে মই অনলি অসমত নহয় গোটেই ইণ্ডিয়াত ইনফেক্ট ইণ্টাৰনেশ্যনেল লেভেলত পাকিস্তানত তোমাৰ বহুত কিয়া কিবি হিয়তে হৈ গ'ল অ বিবিচি নিউজ পৰ্যন্ত গুচি গৈছিলে গতিকে খুব মানে কি কওঁ আৰু সেইখিনি টাইম কেতিয়াও পাহৰিব নোৱাৰোঁ বহুতখিনি দুখ পাইছিলোঁ লগতে বহুত মোৰ প্ৰব্লেমো হৈছিলে মই সঁচা কথা ক'বলৈ গ'লে তেতিয়া মোৰ মেট্ৰিকলৈ আছে মাত্ৰ 3-4 মাহমানে আছিলে তাৰে 1-1.5 মাহমান মই একেবাৰে পঢ়িব পৰা নাই মই মেণ্টেলি আনষ্টেবল টাইপে হৈ আছিলোঁ পঢ়িব বহিলেও মানে কিতাপখনলৈ চাইহে থকা হয় কিন্তু পঢ়িব নোৱাৰোঁ সেইখিনি টাইমত মোৰ ফেমিলি মোৰ ফ্ৰেণ্ডছ বা মোৰ নিজৰ ভালপোৱা যিখিনি মানুহ আছে শুভাকাংক্ষী তেওঁলোকৰ ছাপৰ্টৰ অবিহনে চাগে মই কোপ আপ কৰিব নোৱাৰিলোঁ হয় কিন্তু এই কণ্ট্ৰভাৰ্চিটোৱে মোক বহুত শিক্ষাও দিছে দেই মোক মেণ্টেলি ইম'চনেলি বহুত ষ্ট্ৰং কৰি তুলিছিল আৰু যথেষ্টখিনি শিক্ষা মই পালোঁ আৰু কোন মানুহ কেনেকুৱা চিনিব পৰা শক্তি মোৰ তেতিয়া নাছিলে কিন্তু আফটাৰ দিছ কণ্ট্ৰভাৰ্চি মই গম পালোঁ সেইটোৰ শিক্ষা এটা পালোঁ আৰু গতিকে যথেষ্টখিনি মই শিক্ষা পাইছোঁ আৰু সেইটো কণ্ট্ৰভাৰ্চি মই
এটা বেয়া এক্সপিৰিয়েন্স বুলি তেতিয়া লৈছিলোঁ কিন্তু আজি মই সেইটো কণ্ট্ৰভাৰ্চি খুব ভাল এটা এক্সপিৰিয়েন্স আৰু মানে মই একচুৱেলি ওপৰ মানে ভগৱানক থেংক ইউহে ক'ম যে এনেকুৱা এটা এক্সপিৰিয়েন্স মোক ইমান কম বয়সত দি পেলাই এটা ভাল কৰি তুলিছিল আপোনালোকে শুনিলে বায়োগ্ৰাফী আৰু গোটেই জাৰ্ণিখিনি শ্বৰ্টলি মই সুধিলোঁ ইয়াৰ পিছত আমাৰ কিছুমান ফানি বা তেনেকুৱা টাইপৰ ৰাউণ্ড আহিব আপোনালোকে চাই থাকক নেক্সট ভিডিঅ' আহি আছে আৰু ভিডিঅ'টো কেনেকুৱা পাইছে কমেণ্ট কৰিব নাপাহৰিব আৰু লাইক কৰিব নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আমাৰ নেক্সট ভিডিঅ' আহি আছে চাই থাকক থেংক ইউ